নমস্কাৰ পুনৰ এটা নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম আজি বহুত দিন মূৰত পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজত আহিছোঁ ইয়াৰে মাজত কেইদিনমান ভিডিঅ' দিয়াই নাছিলোঁ কাৰণ কি আমাৰ ৰিসেন্টলি লঞ্চ কৰা যেটো কম্পিউটাৰ স্কিল কোৰ্স আছিলে তাৰে কন্টেন্টৰ কাৰণে সময় দিয়াত ভিডিঅ' বনোৱাত তেনেকৈ সময় দিব পৰা নাছিলোঁ ঠিক আছে সো আজিৰ ভিডিঅ'টো আপোনালোকে হয়তো স্ক্ৰীনত অলৰেডি দেখিছে যে ADRE ৰিজাল্ট ডেট আৰু এই ৰিজাল্টক লৈ এটা এনালাইসিস এই এনালাইসিসটো মই ঠিক কাট অফ বুলি নকওঁ কিন্তু বৰ্তমান কেনেকুৱা ধৰণৰ এটা এটমস্ফিয়াৰ চলি আছে এই ৰিজাল্টক লৈ কেনে এই গোটেইখিনি ডিসকাশন কৰিবৰ কাৰণে ভিডিঅ'টো লৈ আনিছোঁ সো ফাৰ্স্ট এনালাইসিসটো কৰিব বিচাৰিছোঁ এই ৰিজাল্টৰ এনালাইসিস ইতালৈকে যদি আপোনালোকে আমাৰ আগৰ ভিডিঅ'বোৰ চাইছে ইতালে এটা বস্তু নটিস কৰিব যে আমি যিমানবোৰ আপোনালোকক এনালাইসিস ইতালৈকে দিছো তাত প্ৰপাৰ ডেটা লৈ কেনে লগতে কন্ডিশন বিলাক এপ্লাই কৰি যেনেকৈ এতিয়া নেগেটিভ মাৰ্কিং আছিল টাইম কনস্ট্যান্ট হওক বা কুৱেশ্যনৰ জাম্বলিং হওক এই সকলোবোৰ ফেক্টৰ কনসিডাৰ কৰি কেনে আপোনালোকক কাট অফৰ এনালাইজ দিছিলোঁ আৰু বহুতে ভালো পাইছে কাৰণ কি সেই যোনটো নেকি কাট অফ আমি প্ৰেডিক্ট কৰিছোঁ বহুতে হেতুৰ লগত ৰিলেট কৰিছে আৰু কিছুমানে কৈছে যে অলপ বেছি কৈছে বা কিছুমানে কৈছে হেতু কম কৈছে তেনেকুৱা ধৰণৰ অলপ ডিবেট থাকিবই কাৰণ কি কোনো সঠিক ক'ব নোৱাৰে কিন্তু যেহেতু এতিয়া আকৌ নেক্সট ফেজ এটা আহিব য'ত নেকি আকৌ একে ধৰণৰ এটা কম্পিটিশন হ'ব সো তেনেকুৱা ধৰণৰ এটা কম্পিটিশনত আকৌ নামিবৰ কাৰণে এটা বহুত দিন বহুতে ৰেষ্ট পালে অক্টোবৰৰ পৰা অলমোষ্ট এতিয়া ফেব্ৰুৱাৰীলৈকে প্ৰায়বিলাক ষ্টুডেণ্ট যিবিলাকে নেকি এনফোৰ্সমেণ্টৰ কাৰণে এনফোৰ্সমেণ্ট অফিচাৰৰ কাৰণে পঢ়া নাই বা DME কেনে প্ৰিপেৰেশ্যন কৰা নাই NTPC কেনে প্ৰিপেৰেশ্যন কৰা নাই এই সকলোবোৰ ষ্টুডেণ্টৰ লাষ্ট কম্পিটিটিভ মাইণ্ডটো চলি আছিলে অক্টোবৰ মানত আকৌ এতিয়া নেক্সট ফেব্ৰুৱাৰীত যদি এই ফেজটো ক্লিয়াৰ হৈ যায় মানে ফাৰ্ষ্ট ফেজটো ক্লিয়াৰ হৈ যায় আকৌ সেই একে নিচিনা সিচুৱেশ্যন হ'ব এবাৰ খালি কম্পিউটাৰৰ ক্ষেত্ৰত হ'ব কম্পিউটাৰ স্কিল টেষ্টৰ ক্ষেত্ৰত হ'ব সো এতিয়া যেহেতু হাতত ষ্টিল 15 দিন দেখা দেখিকে টাইম আছে বুলি মই ক'ব পাৰোঁ সো এই ফায়াৰটো ইগনাইট কৰিবৰ কাৰণে মানে সেই জুইটো আকৌ জ্বলাবৰ কাৰণে যে প্ৰিপেৰেশ্যন আকৌ কৰা সময় আহি গৈছে যাতে আপোনালোকে আগতীয়াকৈ আগবাঢ়ি থাকিব পাৰে পিছ পৰি নাথাকে সেইটো কাৰণে এই এনালাইসিসটো কৰিব বিচাৰিছোঁ আৰু এনালাইসিসটোত কিছুমান ভেলিড পইণ্ট আপোনালোকৰ মাজত ডিসকাস কৰিব বিচাৰিছোঁ সো এই ৰিজাল্টৰ এনালাইসিসত এতিয়া মাৰ্কছ কোনোবাটো এক্সামত 150 কোনোবাটো 175 তেনেকৈ আছে মই সেইটো তেতিয়া আৰু এবাৰ নুসুমাওঁ কাৰণ কি সেইটোৰ ওপৰত ডিসকাশন অলৰেডি হৈ গৈছে কিন্তু যদি আপোনালোকে নটিস কৰিছে যদি এই ভিডিঅ'টো আপোনালোকে চাই আছে তেতিয়াহ'লে মই এটা বস্তু গ্যাৰান্টি দিব পাৰোঁ যে এই ভিডিঅ'টো চাই থকা সকলোবোৰ ষ্টুডেণ্ট হোপফুল মানে কি আশা কৰি আছে যে মোৰ হয়তো কাট অফ ক্লিয়াৰ হৈ যাব পাৰে নহ'ব পাৰে সেইটো এটা চান্সেছ আছে মানে 50% চান্স এটা আছে হয়তো ক্লিয়াৰ হৈ যাব পাৰে নহ'লে নহ'বও পাৰে এই হোপফুল ফেক্টৰটো যিসকলৰ আছে তাহাঁতিয়ে এই ভিডিঅ'টো বৰ্তমান চাই আছে আৰু আপোনালোকৰ নিচিনাকৈ আৰু বহুত ভিডিঅ' চাই আছে বেলেগ চেনেলত এই চেনেলটোতকৈ আৰু ডাঙৰ বহুত চেনেল আছে বৰ্তমান অসমত য'ত নেকি ADRE ডিসকাশনক লৈ কেনে ভিডিঅ' এভৰি উইক বা এভৰি মান্থ বনাই আছে এতিয়া সেই ভিডিঅ'বোৰত যদি আপোনালোকে ভিউজবোৰ এবাৰ লক্ষ্য কৰে কোনে কেনেকুৱা ভিউজ পাই আছে তেতিয়াহ'লে এটা বস্তু এটা ডেটা আপোনালোকে দেখা পাব যে টোটেল যেতিয়া নেকি এক্সাম দিছিলে তেতিয়া মই একজেক্ট নাম্বাৰটো পাহৰিলোঁ somewhere around 14 লাখ 13 লাখ তেনেকুৱা ধৰণৰ হ'ব মুঠতে 10+ লাখ ষ্টুডেণ্টে এপ্লাই কৰিছিল ওকে 10 লাখ প্লাছ ষ্টুডেণ্টে এপ্লাই কৰিছিল এই পৰীক্ষাটোৰ কাৰণে তাৰে ভিতৰত এবচেণ্ট ধৰি কেনে হ'লেও যদি মই ধৰোঁ বোলে 40% অহা নাই 60% আহিছিলে মোৰ তাত একজেক্ট ডেটা নাই বৰ্তমান ডেটাটো হয়তো যদি গভৰ্ণমেণ্টৰ ফালৰ পৰা যদি ৰিলিজ কৰিছে তেতিয়াহ'লে পাব আৰু জাষ্ট এটা ৰাফ এষ্টিমেট লৈছোঁ যে 6 লাখ প্লাছ ষ্টুডেণ্টে এক্সামটোত বহিছিল তাতে গ্ৰেড 4 গ্ৰেড 3 দুটা আছিলে সো দুটা যেহেতু আছিলে আৰু অলপ বেছি হ'ব মেবি 8-9 লাখ হ'ব কাৰণ কি যিসকল ষ্টুডেণ্ট হয়তো গ্ৰেড 4ৰ কাৰণে এলিজিবল গ্ৰেড 3 কাৰণে নহ'বও পাৰে তেনেকুৱা ধৰণৰ কিছুমান ফেক্টৰ্ছ আছে সো অন এন এভাৰেজ 7-8 লাখ বা 9 লাখ ষ্টুডেণ্টে এই পৰীক্ষাটোৰ কাৰণে বহিছিল পৰীক্ষাটো এটেম্প কৰিছিল এতিয়া আজিৰ যুগত মানে 2025ত যিকোনো এটা এক্সাম দিয়াৰ লগে লগে মানুহৰ মাজত কি আহে যে এই এক্সামটোৰ কি হ'ব কি নহ'ব তাৰে ওপৰত এটা মানে ইউটিউবত হওক মই এটা ভিডিঅ' চাই কেনে অলপ মনৰ সন্তুষ্টিয়ে হওক বা এটা এনালাইসিস চাই লওঁ বুলি মনৰ সকলোৰে ইচ্ছা যাব আপোনাৰ যেনেকৈ এই ভিডিঅ'টো চাওঁতে ইচ্ছা গৈছিল তেনেকুৱা ধৰণৰ এটা ইচ্ছা সকলোৰে যায় যে মই দিহা পৰীক্ষাটো কাট অফ কিমান যাব পাৰে কিমান মোৰ শুদ্ধ হ'ল বা এভাৰেজ বাকীবিলাক ষ্টুডেণ্টৰ কেনেকুৱা হৈছে কমেণ্ট ছেকশ্যনটো হয়তো চেক কৰিব তো তেনেকুৱা ধৰণৰ এটা চিটুৱেশ্যন সকলোৰে বনে কিন্তু বহুত আচৰিত যে যিমানেই ডাঙৰ চেনেল নহওক কিয় বৰ্তমান 50,000 মেক্সিমাম ভিউজ একদম যেতিয়া নেকি প্ৰথম দিনাখন পৰীক্ষাটো হৈ উঠিছিল তেতিয়া কেইটামান ভিডিঅ'ত হয়তো বহুতে ভাল ভিউজ আছিল হয়তো 1 লাখৰ ওপৰতো ভিউজ আছিল বাট যেতিয়া নেকি সেটেল হৈ গ'ল তেতিয়া কি হৈ গ'ল
যে এক্সপেক্টেশ্যনছবিলাক লাহে লাহে মৰিব ধৰিলে বহুত ষ্টুডেণ্টৰ এক্সপেক্টেশ্যনছ মৰিব ধৰিলে এতিয়া কি হয় যেতিয়া নেকি এটা পৰীক্ষা হয় সে 150 মাৰ্কছৰ হোপফুল ষ্টুডেণ্ট যোনখিনি আছে সিহঁতে যোৱাবাৰৰ কাট অফৰ আশে পাশে যিসকল আছে তাতকৈ অলপ বেছি বা অলপ কম সেইখিনি ষ্টুডেণ্টক মই হোপফুল কেটেগৰীত ধৰিম তাহাঁতি হোপ কৰি আছে যে মোৰ পৰীক্ষাটো হয়তো ক্লিয়াৰ হৈ যাব পাৰে তাৰে বাহিৰে যিটো চামৰ নেকি একদম ল' মাৰ্কছ কাৰণ কি সেই 150 ভিতৰত হয়তো কোনোবা এজন এনেকুৱা ষ্টুডেণ্টো আছে যোনে 30 পাইছে 35 পাইছে আৰু এনেকুৱা এজন বুলি নহয় তেনেকুৱা হয়তো মাল্টিপল ষ্টুডেণ্টছ আছে চ' সেই সকলো ষ্টুডেণ্টছে হয়তো অলৰেডি হোপ হেৰাই গৈছে আৰু জেনেৰেলি কি হয় যেতিয়া নেকি এনেকুৱা ধৰণৰ এটা পৰীক্ষা দি উঠাৰ পিছত আৰু হোপ নাথাকে তেতিয়াহ'লে অট'মেটিকেলি কি হয় যে মাইণ্ডে সেইটো এভইড কৰিব চেষ্টা কৰে কিন্তু মই এইটো নাথাওঁ এইটোৰ লগত আৰু মই ৰিলেশ্যন নাই মই নেক্সট যোনটো নেকি ADRE পৰীক্ষা হ'ব সেইটো ভালকৈ দিম বা নেক্সট আপকামিং যদি আৰু বেলেগ গ্ৰেড 3 পৰীক্ষা আছে সেইটো মই ভালকৈ দিম অ'কে চ' এনেকুৱা ধৰণৰ এটা মেণ্টেলিটি নিশ্চয় আপোনালোকৰো হ'ব পাৰে যদি আপোনালোকৰ ছিটুৱেশ্যনটো আজিৰ তাৰিখত ভাল নহ'ল হয় আজি যিহেতু আপোনালোকৰ ছিটুৱেশ্যন বাকীবিলাকতকৈ ভাল চ' সেইটো কাৰণে হয়তো আপোনালোকে আজি এই ভিডিঅ'টো চাই আছে এটা আশা কৰি আছে বেলেগ বেলেগ সকলোৰে থাকে কিছুমানৰ কেটেগৰীৰ কাৰণে অলপ এডভান্টেজ পাব পাৰে বা কাৰোবাৰ হয়তো গ্ৰেড 3 ভিতৰত এটা হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা আছে গ্ৰেজুৱেশ্যন পৰীক্ষা আছে কোনোবাটো এটা হয়তো বেছি বেয়া হ'ব পাৰে কোনোবাটো এটা হয়তো বেছি ভাল হ'ব পাৰে বাট অভাৰঅল কোনোবা এটা নহ'লে কোনোবা এটা এক্সামত হোপ আছে এতিয়া সেই হোপফুল ষ্টুডেণ্টৰ বৰ্তমান যদি ৰেচিঅ'টো চাই মাৰ্ক মানে ইণ্টাৰনেটত সেই ৰেচিঅ'টো বহুতখিনি কমি গৈছে এটলিষ্ট এক্সপিৰিয়েঞ্চ যিমানখিনি আছিল কাৰণ কি এইটো মই নামানো যে ইমানখিনি এক্সপিৰিয়েণ্টৰ ভিতৰত যেনিবা আজি এতিয়া যদি এভাৰেজ প্ৰায়বিলাক ভিডিঅ' চাই তেতিয়াহ'লে 30,000 এক্সপেক্ট কৰিব পাৰি যে 30,000 মানৰ ষ্টুডেণ্টছে ভিডিঅ' এটা চাইছে মই যদি 50,000ও ধৰোঁ এতিয়া আৰু এটা ফেক্টৰ আহি যায় কিন্তু কিছুমানে হয়তো এটা ভিডিঅ' দুবাৰ কৰি চাব পাৰে চ' অন এন এভাৰেজ 30,000 বুলি ক'ব পাৰি 30,000 ইউনিক ভিউৱাৰ্ছ আছে যোনে নেকি সেই ভিডিঅ'বোৰ চাই আছে এতিয়া প্ৰথমতে আছিল ইমান ডাঙৰ নাম্বাৰ এটা ইমান ডাঙৰ নাম্বাৰৰ ভিতৰত যদি অকল ইমানে চাই আছে কি বাকীবিলাকৰ কি নেট কানেকশ্যন নাই নেকি তেনেকুৱা ধৰণৰতো নহয় ইণ্টাৰনেটৰটোতো আজিকালি কোনো এনেকুৱা হোৱা নাই কি যে ইণ্টাৰনেটৰ কাৰণে ভিডিঅ' এটা চাব পৰা নাই অ'কে যিসকলৰ অলপ হ'লেও হোপ আছে তাহাঁতিহে এই যোনটো নেকি ভিউৱাৰশ্বিপটো সেই সকলোবোৰ ষ্টুডেণ্টৰে আছে যাৰ নেকি অলপ হ'লেও হোপ আছে চ' সেই হোপৰ যোনটো নেকি মানে হোপফুল যোনটো পেৰামিটাৰ সেইটো কোনোবা সেইটো ডিছএগ্ৰী কৰিব পাৰে মই এইটো কোৱা নাই কি সকলোৱে এগ্ৰী ডিছএগ্ৰী কৰিব পাৰে কিন্তু মোৰ এটা ধাৰণা যে যিহেতু সেই হোপ মানে আশা কৰা মানুহৰ সংখ্যাটো কমিছে সেইটো কাৰণে এইটো কথা ক'ব পাৰি যে কাট অফ যোনে যিমান হাই নকওক কিয় কাট অফ মে বি বহুতখিনি কমিব পাৰে সেইটো এটা অভাৰঅল এনালাইচিছ কাৰণ কি আমি ইণ্ডিভিজুৱেলি প্ৰত্যেকজন ষ্টুডেণ্টে কিমান পাব সেই হিচাপত উলিয়াব যাব নোৱাৰোঁ আমাৰ হাতত ইমান ডেটা নাই বাট আমি এনেকুৱা ধৰণৰ কিছুমান অবজাৰ্ভেশ্যন নিশ্চয় কৰিব পাৰোঁ এতিয়া এইটোৰ লগতে আৰু এটা ফেক্টৰ হৈছে যে যিমান ষ্টুডেণ্টছে এই পৰীক্ষাটো দিছিল এই বহুত ষ্টুডেণ্টৰ বৰ্তমান যেতিয়া নেকি এতিয়া আমাৰ যোনটো নেকি এই কম্পিউটাৰ কোৰ্চ চলি আছে বা বেলেগৰো চলি আছে এই কম্পিউটাৰ স্কিলক লৈ কেনে বহুত আগ্ৰহী নহয় বহুত কম সংখ্যক ষ্টুডেণ্টে আগ্ৰহী বৰ্তমান যে কম্পিউটাৰ স্কিলৰ কাৰণে প্ৰিপেৰেশ্যন কৰোঁ এতিয়া সেইটো কাৰণে কি বিপদ হ'ব পাৰে বা সেইটো কিহৰ কাৰণে হ'ব পাৰে দুটা কথাই মই কৈ দি আছোঁ ফাৰ্ষ্ট এইখিনি অলপ মুচি লওঁ নমস্কাৰ প্ৰাইম এডুকেশ্যন আছামৰ ফালৰ পৰা ADRE কম্পিউটাৰ স্কিল টেষ্টৰ কাৰণে এটা কোৰ্চ লঞ্চ কৰা হৈছে কোৰ্চটোত 10টা মক টেষ্ট পাব আৰু 20টা প্ৰেক্টিছ ছেট পাব কোৰ্চটোৰ দাম বৰ্তমান ₹349 এই কোৰ্চটোত বৰ্তমান 5টা ফ্ৰী প্ৰেক্টিছ ছেটো পাব আৰু কোৰ্চটো ল'বৰ কাৰণে ফাৰ্ষ্ট এপটো ডাউনলোড কৰিব লাগিব এপটোৰ নাম হৈছে প্ৰাইম এডুকেশ্যন আছাম তাৰে লিংকটো আপোনালোকে ডেছক্ৰিপশ্যন বক্সত পাব বা আপোনালোকে প্লে ষ্ট'ৰত যদি প্ৰাইম এডুকেশ্যন আছাম বুলি চাৰ্চ কৰে তেনেকৈ এপটো পাব এতিয়ালৈকে বহুত ষ্টুডেণ্টে আমাৰ লগত প্ৰিপেয়াৰ কৰি আছে আৰু খুব ভাল পাইছে তাই টেষ্টিমনিয়েলছবিলাক আপোনালোকে এপটোত চাব পাৰে ধন্যবাদ এতিয়া আপোনালোকৰ লাষ্ট যোনটো নেকি কম্পিটিটিভ মানে নিজকে কম্পিটিটিভ ফিল কৰা যোনটো ফেজ আছিল সেইটো আছিলে এৰাউণ্ড অক্টোবৰ এতিয়া চলি আছে ফেব্ৰুৱাৰী চ' মাজত এটা ডাঙৰ গেপ এটা পাৰ হ'ল নৱেম্বৰ ডিচেম্বৰ জানুৱাৰী এতিয়া আকৌ আৰম্ভ হ'ল কেতিয়া ফেব্ৰুৱাৰীত সেই একে নিচিনাকৈ কম্পিটিশ্যন আৰম্ভ হ'ব আৰু এই যোনটো এইটো ফেজ আৰু অলপ টাফ হ'ব কিয় টাফ হ'ব কাৰণ কি আপোনালোকে অলৰেডি ফাৰ্ষ্ট ফেজটো ক্লিয়াৰ কৰি আহিছে ফাৰ্ষ্ট ফেজ ক্লিয়াৰ কৰা মানে চাকৰি পোৱা নহয় অ'কে সেইটো মনত ৰাখিব ফাৰ্ষ্ট ফেজ ক্লিয়াৰ কৰি উঠাৰ পিছতে মিঠাই ডিষ্ট্ৰিবিউশ্যন কৰা আৰম্ভ নকৰিব কাৰণ কি ছেকেণ্ড ফেজ এটা আছে আৰু ছেকেণ্ড ফেজটো আৰু ব্ৰুটেল হয় কাৰণ কি ইয়াতে যিমানখিনি ষ্টুডেণ্ট ছিলেক্ট হ'ব এক্স নাম্বাৰ অফ ষ্টুডেণ্ট তাৰে আধাইহে পাব ঠিক আছে চ' এই ফেজটো এতিয়া হয়তো আপোনালোকে ভাবা নাই ৰিজাল্ট দিয়ালৈকে ভাবা নাই কাৰণ কি এতিয়ালৈকে এনেকুৱা ষ্টুডেণ্ট বহুত আছে যোনে নেকি হয়তো ইয়াৰে আগত এনেকুৱা ধৰণৰ পৰীক্ষা ৰিলেটেড এক্সাম দিয়া নাই সেই সকলোবোৰ ষ্টুডেণ্টক মই অলৰেডি এটা এডভাইচ দিব বিচাৰোঁ যে এতিয়াই মানে গোটেই হোপ মানে গোটেই আশা ৰাখি বোলে মোৰ চাকৰিটো হৈ যাব বুলি আশাবাদী নহ'ব আৰু এটা ফেজ আছে ইয়াতে যিমানখিনি মাৰ্কছ আপুনি পাইছে ভাল মাৰ্কছ হ'ব পাৰে কিন্তু কম পৰি যাব পাৰে কেতিয়া যদি নেকি ছেকেণ্ড ফেজটোত অলপ 19-20 হৈ যায় 19-20 মানে কেনেকুৱা কৈছোঁ বোলে আপোনাৰ কোনোবাটো কুৱেশ্যন নচলিল মূৰত কি কৰিব দিছে বুজি নাপালে তেনেকুৱা ধৰণৰ যদি ছিটুৱেশ্যন এটা আপোনাৰ ক্ৰিয়েট হৈ যায় তেনেকুৱা ক্ষেত্ৰত কি হ'ব যে আপোনালোকৰ এই ফেজটোত
বহুত ডাঙৰ লোকচান হৈ যাব পাৰে আৰু এই লোকচানটো আপুনি গোটেই জীৱন ৰিগ্ৰেট কৰিব পাৰে যে মোৰ ফাৰ্ষ্ট ফেজটো হৈ গৈছিল ছেকেণ্ড ফেজটোত মই অলপ এৰা দিলোঁ সেই এৰি দিয়াৰ কাৰণে মোৰ ছেকেণ্ড ফেজটো ক্লিয়াৰ নহ'ল ঠিক আছে চ' সেইবোৰ এভইড কৰিবৰ কাৰণে আমাৰ ফালৰ পৰা এটা ছাজেশ্যন থাকিব যে আপোনালোকে অলৰেডি টাইম আছে এতিয়াও অলৰেডি ছেকেণ্ড ফেজৰ কাৰণে প্ৰিপেৰেশ্যন আৰম্ভ কৰি দিয়ক বেছিতকৈ বেছি কি হ'ব পাৰে কি যে বাই চান্স হয়তো ফাৰ্ষ্ট ফেজ ক্লিয়াৰ নহ'ব পাৰে বাট মই অলৰেডি এবাৰ এই কথাটো কৈছোঁ যে বৰ্তমান যিসকল ষ্টুডেণ্টে এই ভিডিঅ'টো চাইছে সেই সকলোবোৰ হোপফুল ষ্টুডেণ্ট আৰু সেই সকলোবোৰ ষ্টুডেণ্টে বহুতখিনিক পাৰ কৰি আহিছে ত' যিহেতু বহুতখিনিক পাৰ কৰি আহিছে মনত এটা আশা আছে এনেকুৱা হ'ব পাৰে কি যে 10% চান্সেছ থাকিব পাৰে নহ'ব কাৰণে বাট 90%টো আছে সেই 90%ৰ ওপৰত এবাৰটো ৰিস্ক লৈ চাওক বা হয়তো এনেকুৱা হ'ব পাৰে কি যে 10% আশা আছে 90% আশা নাই চ' সেই 10%ৰ ওপৰতে আশা লৈ চাওক যে মই প্ৰিপেৰেশ্যনটো কৰি লোৱাৰ পিছত হয়তো মেবি নহ'ব পাৰে কোনোতো ক'ব নোৱাৰে সেইটো হৈছে ছেকেণ্ড ফেজটোক লৈ কেনে মোৰ যোনটো আপোনালোকক ছাজেশ্যন দিব মন আছিল মই সেইটো আপোনালোকক কৈছোঁ বাকী আপোনালোকে যেনেকৈ ভাবে যি শুদ্ধ বুলি ভাবে সেইটো কৰিব পাৰে সেইটোক লৈ একো ক'ব নাই নেক্সট হৈছে ৰিজাল্টৰ ডেট এতিয়ালৈকে অসমৰ মাননীয় মুখ্যমন্ত্ৰীয়ে যিমানকেইটা ভিডিঅ' ৰিলিজ কৰিছে য'ত কৈছে এতিয়ালৈকে প্ৰত্যেকটো কনফাৰেঞ্চ হওক বা ইণ্টাৰভিউতে হওক বা য'তে হওক মিডিয়াৰ আগত তাত এটা কথাই কৈছে যে ইডাৰ ফেব্ৰুৱাৰী লাষ্টত দিব পাৰে ৰিজাল্ট নহ'লে মাৰ্চৰ ফাৰ্ষ্ট মানে আৰম্ভণি ফালে দিব পাৰে এতিয়া ফেব্ৰুৱাৰী লাষ্টত বুলি ক'লে কিমান হ'ব 23 তাৰিখৰ পৰা 28 তাৰিখলৈকে ফেব্ৰুৱাৰী লাষ্ট আৰু পিনে মাৰ্চৰ 1 তাৰিখৰ পৰা এক্সপেক্ট কৰিব পাৰি 8-9 তাৰিখলৈকে মাৰ্চৰ আৰম্ভণি এতিয়া যদি ফেব্ৰুৱাৰী 23 তাৰিখ মানে আশা কৰাৰ পিছত যদি ৰিজাল্ট নিদিয়ে তেতিয়াহ'লে হয়তো মনটো মানে ৰখি থাকিব কি যে 23ত নিদিলে 24ত দিলে 24ত নিদিলে 25ত দিব পাৰে নেকি তেনেকুৱা ধৰণৰ এটা আশা কৰি হয়তো আপোনাৰ দিন বেয়া গৈ থাকিব চ' মই আপোনালোকক ক'ব বিচাৰোঁ যে আপোনালোকে এক্সপেক্ট কৰিব যে ছামৱেৰ এৰাউণ্ড 5 তাৰিখ বা 6 তাৰিখ মানত ৰিজাল্টটো দিব বুলি আশা কৰিব পাৰে মাৰ্চৰ তাৰ আগত দিব পাৰে তাৰ আগত দিলেতো আৰু পাই গ'ল কিন্তু নিজৰ মাইণ্ডক এনেকৈ বুজাব যে 5 তাৰিখ বা 6 তাৰিখ মানে ৰিজাল্ট দিব চ' মই 5 তাৰিখ 6 তাৰিখলৈকে ৰখোঁ আৰু তেতিয়া মই ৰিজাল্টটো পাই যাম ঠিক আছে চ' মই ক'ম যে 5-6 ভিতৰত ৰিজাল্টটো দিব বুলি মই পাৰ্চনেলি মই সেইটো বিলিভ কৰি আছোঁ তাৰে আগতো হয়তো দিব পাৰে কিন্তু 5-6 সেইটো পাৰ নহ'ব পাৰে ঠিক আছে চ' এইখিনি আছিল আজি ক'বলগীয়া কথা আৰু এইখিনি কথা মোৰ মতে আপোনালোকে গুৰুত্ব দি কেনে নেক্সট ফেজৰ কাৰণে প্ৰিপেৰেশ্যন কৰক কাৰণ কি নেক্সট ফেজত সময় বহুত কম পাব লগতে কম্পিটিশ্যনটো আগৰ ফেজটোতকৈ আৰু ডেডলি হ'ব ঠিক আছে কাৰণ কি ইয়াতে ডাইৰেক্ট আধা ষ্টুডেণ্টৰে চাকৰি নহ'ব আধাতকৈ বেছিও নহ'ব পাৰে বাট আধা ষ্টুডেণ্টৰ ডাইৰেক্টলি নহয় ঠিক আছে চ' থেংক ইউ